এখন অসাধারণ প্রেম বিবাহ পুনাদা মই দীপালিক বিয়া করাব খুঁজো কথাকার কয়ে নিলয় মোর মুখলে চাই আছে কেইমুহূর্তমান ময়ো চাই রছিল নীল আর অকর মুখলে দীপালী তেতিয়ারো গায়িকা দীপালী হয়ে থাকা নাছিল খোজটো ভালকৈ পেলাব নোৱাৰা অৱস্থা নীলৰ হাতত তাই তুলিকাডালত তুলি দিব পৰা হৈ থকা নাছিল মই কলো আবেগেৰে সিদ্ধান্ত নলবা আবেগ শেষ হৈ গলে তুমি যদি ভুল কৰিলো বুলি নিজৰ কপালত দুখ দিয়া তেনেহলে আমি কষ্ট পাম তাইও যদি ভাবিবলগীয়া হয় যে তুমি তাইক অনুগ্রহ কৰিলা পুতৌ কৰিলা তেনেহলে কথাটো মাৰাত্মক হ'ব আকৌ এবাৰ ভাবি চোৱা দীপালীৰ মতামতো আমি বিচাৰিব লাগিব পিছদিনা সন্ধিয়া নীল আৰু অক পুনৰ আহিল আৰু কলে মই মোৰ সিদ্ধান্তত অটল নীল আৰু দীপালীৰ সংসাৰ হ'ল নীলপৱনে প্ৰমাণ কৰি দেখুৱালে যে মই আশংকা কৰা ধৰণে নীলপৱন দায়িত্বহীন স্বামী নহয় বৰং প্ৰতিটো ক্ষণত দীপালীৰ সুখ দুখৰ প্ৰতি সজাগ দীপালীয়ে কি দিছে সেইটো নীলৰ বাবে হিচাপৰ প্ৰয়োজন নাই সি দীপালীক কি দিব পাৰিছে